হুইচেল মাৰিব হুইচেল খানা বনি আছে আজি মাংস বনাইছোঁ উইকেণ্ড যে বাৰু সেইটো হুইচেল মাৰিব দুয়োটা হুইচেলটো মৰাই যাওঁ ৰ'ব দেই খোজ খোজ বাজি থাকিব ৰ'ব দেই মনে বাজি থাকিবি মই এই আমাৰ লাইফত এই অহাৰ পৰা বহুত বস্তু চেঞ্জ হৈছে কাৰণ ৰাতিপুৱা সোনকালে উঠিবলগীয়া হৈছে গধূলিও আকৌ ফুৰাবলৈ যাবলগীয়া হয় সৰু হৈ আছে তিনিমাহ হৈছে এই ষ্টৰি ভালকৈ বেলেগ এদিনাখন দেখাম এতিয়া কুকু এই গাড়ীখনে সদায় আমনি কৰে বুজিছেনে ৰ'ব আজি যোনটো টপিক সেইটোৰ ওপৰলৈ আহোঁ নে কি কয় চ' ৰ'ব এটা জেগাত ভালকৈ বহি লওঁ নহ'লে ভাল জেগা পোৱাই নাই নহয় আকৌ এখন পুপু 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 এইখন বন্ধ হৈ লওক ষ্টাৰ্ট এইখন বন্ধ হৈ লওক তাৰপিছত মই কৈ আছোঁ কি আজি হ'ল এতিয়া সেইটো বাজিলে এ হে এইটো বাজিব সেইটো বাজিব সেইটো বাজিব এইটো সেইটো দিছে সেইটো ফুচ ফুচ সেইটো মানে পানী ওলাই গৈছে ৰ'ব অলপ আৰাম কৰি লওক তাৰপিছত মই আজি ভিডিঅ'টো ভালকৈ আৰম্ভ কৰোঁ কিমান মৰম লগাকৈ শুই আছে সঁচাকৈ কুকুৰ মানে বেলেগ এটা বস্তু দেই মানে ইমান মৰম লগাব পাৰে ন ইহঁতি ইহঁতি অকল মৰমেই বিচাৰে আৰু এনেকৈ মৰম লগাবও পাৰে অ'কে গাইজ চ' আজি ভিডিঅ'ৰ টপিকটোলৈ আহোঁ ডাইৰেক্টলি পইণ্টলৈ আহিছোঁ চাওক মই যিকোনো জেগালৈ ঘূৰিব যেতিয়া যাওঁ মোৰ ৱাইফৰ লগত পাৰ্মিশ্যন লৈ যাবলগীয়া হয় আজি মই একমাহৰ কাৰণে গৈছোঁ তাৰ মাজত ডিছকাশ্যনছ হ'ব আৰ্গুমেণ্টছ হ'ব যে মই ইমান টাইমৰ কাৰণে গৈ আছোঁ আকৌ আহিবা এইবিলাক কথা মনাই পেলাই কনভিন্স কৰি পেলাই তাইক পাৰ্মিশ্যনটো ল'বলগীয়া হয় তাৰপিছত মই যাওঁ বেচিকেলি ৱাইফে পাৰ্মিশ্যন দিয়ে দুই নম্বৰ কথা হ'ল এতিয়া ঘূৰিবলৈ ফুৰিবলৈ আপোনাৰ পইচা লাগে এতিয়া সেই পইচাবোৰ ক'ৰ পৰা আহে মোৰ চ'ৰ্চ অকল দুটা এটা হ'ল মই ফ্ৰীলান্স কাম কৰোঁ দুই নম্বৰ হ'ল মোৰ ৱাইফে মোক ছাপৰ্ট কৰে এতিয়া লাষ্ট টু এণ্ড হাফ ইয়েৰ্ছৰ আগতে মোৰ বিজনেছ এটা আছিলে মানে মই নৰ্থ ইষ্টত ষ্টাৰ্ট দিছিলোঁ মানে কেম্পিং বিজনেছ এইবিলাক ফেষ্টিভেলছবিলাকত মই কেম্পছ দিছিলোঁ কিন্তু যিহেতু ক'ভিডৰ কাৰণে চব পষ্টপ'ন হৈ আছে বা আপোনালোকৰ চব ফ্লপ হৈ আছে এতিয়া চ' লাষ্ট টু এণ্ড হাফ ইয়েৰ্ছৰ পৰা মোৰ একো নাই বুলিয়ে ক'ব পাৰি আপোনালোকে চ' এই লাষ্ট টু এণ্ড হাফ ইয়েৰ্ছত যিমানে ফুৰিব গৈছোঁ বা যিমানে মোৰ ফিনেন্সিয়েল হেল্প লাগে চব মোৰ ৱাইফে কৰি আছে আৰু লগতে মই দুই এটা ফ্ৰীলান্স কাম কৰি থাকোঁ ডিজাইনিঙৰ যিহেতু মই এটা এজন ডিজাইনিং ষ্টুডেণ্ট আছিলোঁ এতিয়া ইমানখিনিৰ মাজত মই এটা বস্তু ৰিয়েলাইজ কৰিলোঁ ৰিচেণ্টলি যে মোৰ ভাইটি যোনজন ৰিচেণ্টলি ঢুকালে সেই ভাইটি ঢুকোৱাৰ পিছৰ পৰা মোৰ লাইফৰ যোনটো আইডিঅ'লজি বা যোনবিলাক ধাৰণা সেইবিলাক মোৰ অলপ বদলি হৈছে মই এইটো কথাই ভাবিব ধৰিছোঁ যে মানুহে যি বস্তু যোনবিলাক পুনি থাকে মেটেৰিয়েলিষ্টিক যোনবিলাক বস্তু থাকে সেইবিলাক বস্তু কেতিয়াও লৈ নাযায় মানুহে এইবিলাক বস্তু আমি নংগাহি তো আয়ে থে নংগাহি হাম যায়েগৈ চ' কথাটো সেনেকুৱা চ' এতিয়া মই ভাবিলোঁ যে এটলিষ্ট মানুহৰ ভাল কাম বা মানুহৰ কাৰণে কিবা এটা ভাল কৰি যাব লাগে আৰু যিহেতু মোৰ মাই ৱাইফে মোৰ কাৰণে ইমানখিনি কৰি আহিছে চ' মই এইটোৱে বিচাৰিছোঁ যে মই ৱাইফক গিফ্ট এটা দিওঁ বুলি আৰু আপোনালোকে ভাবিছে চাগে মইতো ৱাইফে তাক ফুৰাব ফুৰিব যাবলৈ পইচা দিয়ে বা ইমানখিনি কিবাকিবি কৰিবলৈ পইচা দিয়ে বা ঘৰ চলায় এতিয়া আপুনি মই ক'ৰ পৰা পইচা পালোঁ চ' মই যিহেতু কৈছোঁ যে আপোনালোকক মই ফ্ৰীলান্স কাম কৰোঁ বুলি সেই ফ্ৰীলান্সৰ পৰা যিমান পইচা মই গোটাওঁ মই একচুৱেলি নেক্সট ট্ৰিপৰ কাৰণে গোটাই থৈ দিওঁ বা নেক্সট টু নেক্সট ট্ৰিপৰ কাৰণে গোটাওঁ কাৰণ যিহেতু মোৰ বেলেগ একো ইনকাম নাই আৰু ৱাইফে হেল্প কৰে চ' মই এতিয়া ভাবিলোঁ যে সেইবিলাক দেখা যাব ট্ৰিপ কিবা না কিবাটোতো হৈ থাকিব সেইবিলাক কৰি থাকিম কিন্তু যিহেতু এতিয়া প্ৰেজেণ্টলি মোৰ ৱাইফক যোনটো বস্তু দৰকাৰ হৈছে মই সেইটো বস্তু দিওঁ বুলি আৰু মোৰ ৱাইফে চলাই আছে ৰেডমিৰ নোট ফাইভ এটা নোট ফাইভটো আপোনালোক কিমান বছৰ পুৰণা চাৰি বছৰ আগৰ পৰা চলাই আছে তাই আৰু ৰেডমিৰ নোট ফাইভ এতিয়া ইলেভেন ওলালে চাগে চ' আই থিংক তাইক ফোন এটা দৰকাৰ হৈছে ভঙা ফোনটোতে কথা পাতি থাকে বেছি ফোনটো পৰিলেও মাজতে একো আৱাজ চাৱাজ নাহে চ' ভাবিলোঁ যে কিবা এটা দি দিওঁ বাকী দেখা যাব আৰু আমাৰ জীৱনতনো কি আছে সদায় মানুহক হেল্প কৰি যাব লাগে সেইটোৱে চ' গাইজ এতিয়া আইফোন এটা কিনিব যাম আইফোন কোনটো মডেল কিনিলোঁ সেইটো আপোনালোকে ভিডিঅ'টো চাই থকা গম পাব দোকানখনলৈ যাব লওক আৰু এই ভিডিঅ'টোত একো ছাৰপ্ৰাইজিং এলিমেণ্ট নাই দে মোৰ ৱাইফ অলৰেডি মোৰ লগত আছেই মই এক মিনিট তাইৰ ফোনটো দেখাই দিওঁ দিয়াচোন ফোন দিয়া তাই অলপ কম কথা কৈ দেই বেয়া নাপাব এইটো চাওক ভঙা চিঙা ফোনটো এইটো বহুত দিনৰ পৰা ইউজ কৰি আছে চ' এতিয়া তাত গৈ দোকানখনলৈ গৈ ল'ম বোলো ৰিক্সা ধৰিব লাগিব চ' আমাৰ দোকানখন বেছি দূৰ নাই কিন্তু আমি ৰিক্সা লৈ গৈছোঁ কাৰণ তাই নিজৰ চাকৰিৰ মাজৰ পৰা ওলাই আহিছে চ' সেইকাৰণে দোকানখনৰ গৈ জানতা হামনা আসামিজ বোল ৰে না অসমীয়া বঢ়িয়া
पहली बार कोई ऐसा रिक्शा वाला मिल गया जो एसएमएस बोलता है यहाँ पे कोई नहीं है एसएमएस बोलने वाला। नुमा से नुमा नहीं, बस में बोलता है क्या? आप यहाँ पे कहाँ रहते हो? गणेशगुड़ी में। अच्छा, वैसे आप बंगाली हो क्या? आप बंगाली हो या नेपाली हो? शुरू है गुवाहाटी का। नहीं, आप बंगाली हो कि नेपाली हो ये बोलिए। चलो बस क्या बताऊँ आपको, और कुछ नहीं, बस आप दुकान पहुँचा दीजिए। बाप रे, सबके चीनी पाए, जयंत हजरीका चीनी पाए। আজি বেলেগ এটা ব্লগ বনি গৈছে দেই, এইটো মানে আনইনটেনশ্যনেল হয় আৰু কেতিয়াও ভবা নাছিলো যে এনেকুৱা এটা ব্লগ বনি যাওঁ বুলি। বাৰু দোকানখনত গৈ লওঁ, তাৰপিছত তাৰ প্ৰচিজাৰ কিছুমান আছে, সেইবিলাক কৰিব লাগিব। আৰু বাইদেউ ফোনটো ইনষ্টলমেণ্টত লৈ আছোঁ, কিহেদি ইনষ্টলমেণ্ট লৈছোঁ মই কম আপোনালোক। এইখন হৈছে ছেমছাঙৰ দোকানখন, ইয়ালৈ যাওঁ বোলক। অ'কে গাইজ, মই এতিয়া আহিলোঁ এইখন দোকানলৈ আৰু ইয়াত এই প্ৰবীণজী আছে, প্ৰবীণজীয়ে ফোনটো দিব। বেছিকেলি মই ফোনটো বাজাজ ফাইনেন্সত লওঁ। আৰু দাম কিমান ল'ব মই আপোনালোকক কম, আৰু কিমান লৈছে এইটো লাষ্টত কম, আৰু কিমান কোনটো লৈ আছোঁ সেইটো কম। বস্তুটো আহক, এতিয়া কথা পাতি আছে, অকণমান টাইম লাগিব। গেলেক্সি জেড ফোল্ড মজা হ'ব এইটো দেই, আৰু গেলেক্সি ৱাচকেইটাও ভাল লাগিছে। মই কিন্তু স্মাৰ্ট ৱাচ বৰ এটা নিপিন্ধো, কিবা এটা কৰিম আৰু। এতিয়াও ইউটিউবাৰ আছে, এতিয়াও চলি আছে ডকুমেণ্টেশ্যন, অলমষ্ট দুঘণ্টা হ'ব আৰু অলপ টাইম লাগিব। কিছুমান ডকুমেণ্টেশ্যনৰ কথা আছে, কিছুমান বেলেগ বেলেগ জেগাত ফাইনেন্স কৰাব চাইছোঁ, বাজাজ ফাইনেন্সত হোৱা নাই, এতিয়া বেলেগ বেলেগ জেগাত চাই আছোঁ। হৈ গ'লে হৈ যাব আৰু, আজি ফোনটো লৈহে যাম। বন্ধুসকল, লৈ আনিম বুলিয়ে গৈছিলোঁ, তাত 3-4 ঘণ্টা লাগিলোঁ। তাৰপিছত মানে যিমান ট্ৰাই কৰিবলগীয়া আছিলোঁ, বেলেগ বেলেগ কাৰ্ডছেদি বা ফিনেন্স জোৰ জোৰ পৰা দিয়ে সেইবিলাক ট্ৰাই কৰিছিলোঁ, কিন্তু নহ'লগৈ। বাট যিহেতু মই জিদ ধৰি ৰাখিছিলোঁ যে যদি দিব লাগিব, ছ' সেইকাৰণে নেক্সট দিনাখন কিবা জোৰা টাপলি লগাই আকৌ গ'লোঁ। তো কেনেকৈ আনিলোঁ ফোনটো চাওঁ আহক। অ'কে গাইজ, ফোনটো লোৱাটো মানে আই থিংক অলমষ্ট হৈছেগৈ, এণ্ড প্ৰচেচিঙত আছে। মই যোৱাকালি আহিছিলোঁ, এতিয়া আকৌ আজি আহিছোঁ। কিছুমান বেংকে ফাইনেন্স কৰিব নিবিচাৰে, বা কিছুমান আপোনাৰ বেলেগ বেলেগ আৰু, যেনেকৈ বাজাজ ফাইনেন্স আছে, এনেকুৱাকৈ মানে প্ৰথমতে আশাবোৰ দিয়ে, তাৰপিছত সব পানী পেলাই দিয়ে। কিন্তু কিবা এটা কিবা কৰি মই ল'বলৈ চেষ্টা কৰি আছোঁ, গৈ আছোঁ অলপ, এতিয়া চাইন টাইন কৰিলোঁ। বেছি দেৰি নাই আৰু, ফোনটো পালে মই আপোনালোকক দেখুৱাম ঘৰত গৈ। আৰু ৱাইফক ছাৰপ্ৰাইজ দিব আছে, ছাৰপ্ৰাইজ মানে কি, তাই যোৱাকালি আমি আহিছিলোঁ, চ' যোৱাকালি ফোনটো নোৱাল হ'ল, সেইকাৰণে মানে আশা একদম হেৰুৱাই গৈছিলে। চ' তাই ভাবিলে কি ল'ব নোৱাৰোঁ বুলি, কিন্তু আজি মই এতিয়াও ট্ৰাই কৰি আছোঁ, অলমষ্ট হ'বই চাগে, পালে মই আপোনালোকক দেখাই আছোঁ। ফোনটো আহি পালেহি আৰু বঢ়িয়া লাগিছে, কালাৰটো বহুত ধুনীয়া হয়। এণ্ড এতিয়া আপোনালোকে অলৰেডি গম পাইছে চাগে কি ফোন হয়, আইফোনটো লিখা আছে ইয়াত, যোনে গম পাইছে, যাৰ ওচৰত আইফোন আছে সিহঁতে অলৰেডি গম পাইছে। চ' আই জাষ্ট এক্সাইটেড যে এইটো লৈ যাম এতিয়া তাইকেইটা গিফ্ট দি। চ' এণ্ড মোৰ যিখিনি ভাইয়া হে ইয়াতে বহুত হেল্প কিয়া হে, কালচে হম লোক কণ্টিনিউছলি লাগি ৰহে কি ৰাত যাকে কুছ না কুছ কৰকে ইয়ে লোক ভাইয়া মতলব আভি মতলব ফোন হাতে আয়া, তো ফাইনলি হো হি গিয়া অলমোস্ট। বাকি বিল বিল কা ও করবা রে, ফির ইহা সে নিকল যাওয়া। মানে খালি এই বলনা চাহুগা, হিন্দি মে বোল দেতা হুঁ কি ইন ভাইয়া কো মতলব ইন ভাইয়া লোগো কো মে বহুত থ্যাংক ইউ বলনা চাহুগা, কিন্তু কল সে মদদ করে। আর এক ভি এসা টাইম নি আয়া কি ভাইয়া নে বোলা কি নেই মতলব ইয়া তো চলে যাও, তো হো নি পায়েগা, এসা কুছ বোলা নেই, বিলকুল স্মুথলি হ্যান্ডেল কিয়া হে। আর বহুত হি আচ্ছি তরহ মতলব ফোন আয়া হে আজ, কম সে কম হাম লোগো নে ইস ফোন কো অচিভ করনে কে লিয়ে 5-6 ঘন্টা তো লাগায়া কল আর আজ মিলা কে। इन्हीं से बात किया था मैं, बेसिकली नाम तो भूल गया, पर शर्मा जी के नाम से मुझे पता है, प्रवीण शर्मा जी के नाम से। जो सो थैंक यू वेरी मच, फोन पहले लेंगे फिर जाएंगे, पहले वाइफ को तो ये बताऊंगा कि आया नहीं है फोन, जब मुंह के सामने दूंगा तब पता चलेगा। ये फ्लिकर चल रहा है, एक्चुअली क्या होता है ये लाइट और कैमरा का फ्रीक्वेंसी नहीं मिलता है तो ऐसा फ्लिकर होता है। तारे कले फाइनेंस कार्ड खन अपना हेरी होय आसे बोली, माने अपना प्रोसेसिंग ओथे आसे हेतु 20 डेज मान लागि जाबो। अच्छा, माने उधोय पारने ता बात दे आरो कता की बात है। सरप्राइज आइगो नटन फोन কি কয় সব সব।
এয়া নতুন ফোন আমার ওয়াইফৰ প্ৰেজেন্ট কৰা হৈছে আৰু এইটো হৈছে আইফোন 12 64 জিবি লোৱা হৈছে আৰু আইফোনটো দাম 56,000 পৰিছে আৰু মই ফাইনেন্স কৰি পেলাই লৈছোঁ আৰু ইমান চাৰপ্ৰাইজ আচলতে তাই কেমেৰাৰ আগত ইমান এটা এক্সপ্ৰেশ্যন দিব নোৱাৰে আই থিংক তাই অলৰেডি হিণ্ট আছিলে নেকি গম পাইছিলে চাগে লৈ আহিছোঁ নেকি গম পাইছিলা নেকি এয়া দেখিলা দেখিলে ই অলৰেডি গম পাই আছিলে সেইকাৰণে আৰু এনেও তাই এক্সপ্ৰেশ্যন বেছি দিব নোৱাৰে বাই দ্য ৱে এইটো হৈছে আইফোন চক মজা লাগিছে আইফোনটো এইটো আইফোন 12 তাইৰ লাইফৰ সপোন এটা পূৰা কৰি দিলোঁ আৰু বহুত যুঁজি আনিছোঁ এইটো কাভাৰ এইটো চাৰ্জাৰ সব বস্তু লৈ আহিছোঁ এতিয়া কোৱা ৰিভিউ এটা দিয়া মানে এনেই জাষ্ট এইয়া দেখিছা আমি আজিলৈকে আইফোন ইউজে কৰা নাই তো ইউজে কৰিব গম নাপাওঁ এইটো অন হৈ আছে ইহঁতে অফ কৰি দিছে ছেটিং একো কৰিব নাই তোমাৰ চিম কাৰ্ডখন ভৰাব লাগিব তাৰপিছত ৱাইফাই লগত কানেক্ট কৰিব লাগিব তাৰপিছত বাকী আৰু তোমাৰ মেইল আইডি চেইল আইডি সেইবিলাক হেৰি কৰিলে হৈ গ'ল ছ' দিছ ইজ দ্য নিউ আইফোন অহ হালেলুয়া আৰু চাৰ্জাৰ এইটো চাৰ্জাৰডাল এক্সট্ৰাকৈ কিনিবলগীয়া হৈছে এইটো অলমষ্ট 2,000 টকা পৰিছে তাৰপিছত এইটো কাভাৰটো লৈ আহিছোঁ কাৰণ ফোন মানে কি বহুত এই হাতৰ পৰা পৰে ছ' সেইকাৰণে উপায় নাই লৈ আহিছোঁ ফাইনেলি আইফোনটো দি দিলোঁ এতিয়া আচল কথাটো কি জানা নাই আচল কথাটো এইটো যে ময়ো ভিডিঅ' বনাব পাম আচলতে চান্সটো সেইটোহে আচল কথা বাৰু এই ফোনটো আনিবলৈ নিয়াৰলি কিমান টাইম লাগিলে আমাৰ যোৱাকালিৰ পৰা কেইটা বজাত গৈছিলোঁ আমি যোৱাকালি এটা টাইমত গৈছিলোঁ বহুত যুঁজিলোঁ নাই পোৱা আমি ভাবিলোঁ নাপাওঁ বুলি আমাৰ ফাইনেন্সৰ মানে কি মোৰ বাজাজ ফাইনেন্সৰ কাৰ্ডখনৰ অলপ প্ৰব্লেম হৈ গ'ল তাৰপিছত বেলেগ বেলেগ অপশ্যনছ চালোঁ তাৰপিছত মোৰ ইণ্টাৰনেট বেংকিঙৰ মানে SBI য়োনোৰ পৰা মই ট্ৰাই কৰিছিলোঁ কিন্তু SBI য়োনোটো আপোনাৰ ইণ্টাৰনেট কানেক্টিভিটি মানে কি ইণ্টাৰনেট বেংকিং মোৰ নাই বুলি ক'লে কিন্তু মই ইউজ কৰি আছিলোঁ মোৰ ইমান আইডিয়া নাছিলে তাৰপিছত আজি ৰাতিপুৱা শুই উঠিয়ে 6টা বজাত মই সেইটো কানেক্ট কৰিছোঁ কাৰণ যোৱাকালি মানে মই ট্ৰাই কৰি এডজাষ্ট হৈ গ'ল চ' ফাইনেলি চব কাম আজি ভালে ভালে হৈ গ'ল আৰু কিছুমান কথা থাকে যে যিকোনো বস্তু এটা যিকোনো দিনত যদি হ'বলগীয়া নাথাকে সেইটো নহয় মানে আমি যোৱাকালি বহুত ট্ৰাই কৰিলোঁ আৰু আমাৰ কালি ৱৰ্কিং ডে'ও আছিলে এইৰ আৰু মোৰো নিজৰ ভিডিঅ' এডিট কৰিবলগীয়া আছিলে কিন্তু গোটেই দিনটো এনেকৈ ৱেষ্ট গুচি গ'ল কিন্তু বহুত কথা গম পালোঁ শিকিলোঁ তাৰপিছত ফাইনেলি আজি ফোনটো লৈ আহিলোঁ আই হোপ এই ব্লগটো আপোনালোকৰ ভাল লাগিছে বা ভাল লাগিলে এণ্ড জেনেৰেলি মই মানে এনেকুৱা গম পায়ে কেনেকুৱা ব্লগ বনাওঁ বাৰু ইমানেই মই মোৰ ৱাইফক গিফ্ট দিলোঁ আই হোপ শ্বি ইজ হেপ্পী অলপ এক্সপ্ৰেশ্যন লেছ হয় তাই কেমেৰাৰ আগত চ' আজিলৈ ইমানেই বাই বাই টেক কেয়াৰ চাও কৈ দিয়া কিবা এটা থেংক ইউ এণ্ড